আকৌ মই আজি আহিছো আপোনালোকলৈ মাজলৈ আৰু মই আজি ভিডিঅ'টো মানে ৰবট টেঙা খাবৰ কাৰণে লৈছো। বাকালিটো ছিঙি গেল, বাকালিটোৰে ধৰিম বুলি ভাবিছিলো, এতিয়া বাকালিটো ছিঙি পৰিলে এইটো আৰু আৰু পিয়াকছিয়ে হাঁহিছে বাকালিটো ছিঙি যোৱাত ধৰি। আপোনালোকে কি বুলি কোৱা কয়? আমি ৰবট টেঙা বুলি কওঁ দৰঙীয়া ভাষাত। আপোনালোকে কি বুলি কয় আৰু জনাব মোক, যদি ভুল হৈছে তেতিয়াহ'লে কৈ দিব। আৰু ইয়াত জলকীয়া বৌয়ে অকণমান জলকীয়া খাব, নিমখ জলকীয়া। দাঁতকেইটা চাওঁ, চাওঁ দাঁতকেইটা, দেখুৱাইচোন দাঁতকেইটা, দাঁতকেইটা ই কৰি দিছোন। নিঙিনিয়া খালা নে কি খালা? হয় সচি দাঁত সচি। ৰ'ব টেঙা খাম। অ দাদা আ খায়া, ক'ত খেলবি? এ কি খাইছা? এফালে আহ, মই ঘূৰিব পৰা নাই। বৰে মোবাইলটো পুৰা ভাল পাই গৈছা। জোতাযোৰ কতে? কি বিচাৰি আছা তই? ফুটবল খেলাৰ বুট জোতা বিচাৰি আছ? ফুটবল খেলিম মই। মোক নেদাম কিয় নেদা মোক কাৰণে কাটছো নিজে কিয় খাইছা পিছে? নিজৰো শখ আছে। নিমখ ক'ত? টেঙা খাবি আহে চব ফালি ল'লো আৰু এতিয়া মানে খাম। বৌ চাহ খাব গৈছে, চাহ খাই উঠি খাব। তই কি কৰবা পইচা এটা তোক মাতছো নেকি? মই খা মাতছো নেকি? এনেই কি আহিছা? খাবি টেঙা? টেঙা খাবি নে নাখা? হাত খাই গুচ আৰু উত্তৰ দি, টেঙা খাবি নে নাখা? খাবি নে নাখাৱে? হ এৰ খা যদি এৰ এৰ খা যদি এৰ এৰলি। মোৰ টেঙা মানে ৰেডি কৰা হৈ গ'ল আৰু জলকীয়া কুটি আছো। খা খাবি নে নাখাব? খা নাখাওঁ। বৌকে মাৰা নাই, হায়াৰ কৰি লৈছো। তাই দেখিছে নাই? দাদিয়াকৰ কেমেৰামেন কি তাৰ কেমেৰামেন আছিল দাদিয়াক এবাৰ মোক পাতি দিছে। অ হায়াৰ কৰি লৈছো তোমাক, দাদা হায়াৰ কৰা নাছিলো। খান নাখা? নাখাওঁ। এইটো দাঁত কি হ'ল? এইটো দাঁত নিঙিনিয়া খাইছে ৰাতি শুমি থাকোঁতে। কিয় খাবি? গালত মোহে খাই আছে, পিয়াকেইটা পাত পাতি আছে। অ কিমান ইমান দিনৰ মূৰত খাম লাগবো ভাল হৈছে জলকীয়াটো কম হৈছে। সময়ত সময়ত কি মই এতিয়া চৰিয়াত খাব লাগব নেকি? হা মনি খাবা? খা চৰিয়াত বেছিকৈ খাব পাবি। চৰিয়াত বেছিকৈ ভাগত থাকিলেহে বেছিকৈ খাব। সেই লেকচাৰ মাৰি আছে তাৰমানে মায়ে নাখায়। মই এতিয়া চৰিয়াত মই এতিয়া খিনি খাম, এইখিনি ইমান খাম লাগব। মই অকণমান কি লাগব? কি লাগব? অলপমান দি দিম। পইচা ক'ত? পইচাৰ বাকী খা বাৰু, খা সময়খিনি হেৰি কৰিব দিম, তাৰপিছত খাই লৈ দিবা লাগব। ভালে পা তোৰ পেটত যদি কি হ'ব খাওঁ
খালো শেষ কৰি দিলো আৰু অকণমান বাকী আছে সেইখিনি তাৰ পি খাম খাবি দৈত্য খা শকত হবি ঠিকছে খা পেলুকিডালো মৰবো পেটৰ পেলু তাত আছে নে নাই বা আছে দে তই পিলি আকৌ তোৰ তাত বেছিকৈ ৰাখো তোৰ নাম এনেই পিলি ৰাখিছ নেকি